গুড মৰ্ণিং এভৰিৱান। পকপিঠাৰে আৰম্ভ হৈছে আমাৰ ব্ৰেকফাষ্ট। লগতে আছে লাৰু আৰু পেৰা। ঘৰৰ পৰা যিহেতু দি পঠিয়াইছিলে ৰঙালাওৰ আগ আৰু ঔটেঙা, সেইকাৰণে ভাবিলোঁ আজি ঔটেঙা আৰু মাছেৰে এখন জোল খোৱা যাওক। তেওঁ আনিলে বজাৰৰ পৰা মাছ, সৰু মাছ, ডাঙৰ মাছ যি পালে সকলো আনিলে। আৰু এয়া দেখিছে নহয়, ৰঙালাওৰ আগ আৰু ঔটেঙাখিনি ৰেডি কৰি লৈ মই মাছখিনি ফ্ৰাই কৰি ল'লোঁ। তাৰপিছতে হৈ গ'ল মোৰ ৰঙালাওৰ আগ আৰু সৰু মাছ খুওৱা। সেইখিনিতে আহি পেলাই দুপৰীয়াৰ আলহী, তেওঁলোকক ভাত খাবলৈ আচলতে খুব জোৰ কৰিছিলোঁ, কিন্তু তেওঁলোকে হেনো ঘৰতে ভাত খাই আহিলে, সেইকাৰণে ভাত নাখাই যায়গৈ। আৰু তেওঁলোকক চাহৰ আপ্যায়ন কৰি মই বহাই দিলোঁ এইফালে। আৰু তাত দি দিলোঁ মই সৰিয়হ যেতিয়া ফুটিবলৈ লৈছিল তেতিয়াই মই বহাই দিলোঁ ঔটেঙাৰ জোলখিনি, যিখিনি মই ৰেডি কৰি থৈ দিছিলোঁ। এয়া দেখিছে নহয়, ঔটেঙাখিনি ভঙাই উতলি আছে, ইমান ভাল লাগিছিলে, সুগন্ধিটো খুব ধুনীয়া। আৰু এনেধৰণে ৰেডি কৰিলোঁ আজি দেওবৰীয়া বিশেষ থালিখন। কেনেকুৱা হৈছে আপোনালোকে জনাবলৈ নাপাহৰিব। আচলতে খাবলৈ কিন্তু খুব টেষ্টি হৈছিলে। আৰু আজি এনেধৰণে ময়ে সজাই পৰাই কিনে ধুনীয়াকৈ খালোঁ। আজিলৈ লৈছোঁ বিদায়।